পুনৰ ষ্টুডিঅ'ৰ মজিয়ালৈ উভতি আহিছোঁ। আমাৰ সৈতে কেইবাগৰাকীও অতিথি উপস্থিত আছে। যিহেতু সমষ্টি পৰ্যবেক্ষণৰ এতিয়া সময় আহি পৰিছে, কাটিগড়াই হওক, হাফলঙেই হওক, বোকাজানেই হওক, হাওৰাঘাটেই হওক, ডিফুৱে হওক, পৈঠালাংচুৱে হওক, মুঠতে 39টা সমষ্টি। এই 39টা সমষ্টিত যিহেতু যুঁজ চলি আছে, ভোটাৰে নিজৰ অধিকাৰ সাব্যস্ত কৰি আছে, সন্ধিয়া 6 বজালৈকে সময় আছে। লাহে লাহে ধীরে স্থিরে সকলে ভোটাধিকার সাব্যস্ত করক, কোভিড প্রটোকল মানি, সেইটোৱে আমি কামনা করছো, যাতে অধিক সংখ্যক অভিলেখ সংখ্যক হারত নিজের ভোটাধিকার সাব্যস্ত করব পারে, তার বাবেই আহ্বান জানা হয়েছে নিউজ18 অসম নর্থ ইষ্টৰ তরফের। ইতিমধ্যে নির্বাচন আয়োগেও সেইটো কথাই কৈছে। মই পুনৰবাৰ ৰাতাবাৰীৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ। ৰণেন কুমাৰ গোস্বামী ডাঙৰীয়া, ৰাতাবাৰীত বিজেপিৰ বিজয় মালাকাৰ বিধায়ক হৈ আছে। তেওঁ 19 চনত বাই ইলেকশ্যন হৈছিল, উপনিৰ্বাচনত তেওঁ জয়ী হৈছিল। কংগ্ৰেছৰ শম্ভু সিং মালা, তেওঁলোকৰ মাজতে মূল যুঁজ হ'ব। এটা সময়ত কৃপানাথ মাল্লাৰ সমষ্টি আছিলে, এইটো তেওঁ লোকসভালৈ নিৰ্বাচিত হ'ল। তাৰপাছতে এইবাৰ বিজয় মালাকাৰে 19 চনৰ পৰা ধাৰাবাহিক গতিত অব্যাহত ৰাখিছে প্ৰচেষ্টা। 21তো তেওঁ নিজেই জয়ী হৈ আহিম বুলি দাবী কৰিছে। ৰাতাবাৰীত কেনেকুৱা দেখিছে আপুনি? নাই, মই অকল ৰাতাবাৰী বুলি মই ঠিক ফালৰি কাটি কোৱাব নোৱাৰোঁ, কিন্তু এটা কথা মই ক'ব পাৰোঁ যে বৰাকত এইবাৰ গোটেইখন খোদালা বুলি কয় যে অসমীয়া ভাষাত যে কয় খোদালা, গোটেইখন খোদালা গৈছে। বিভিন্ন মানে এটা কাইছোঁ কাৰ বিৰোধিতা, সংখ্যালঘু ভোট, তাৰপিছত প্ৰাৰ্থিত্ব কেন্দ্ৰিক, সেইটো কিন্তু এটা কথা দেই। মই এটা ইয়াতে খবৰ এটা দিওঁ। বিজেপিৰ এজন জ্যেষ্ঠ নেতাই মোক কৈছিলে, খুব ভাল, মোৰ খুব ভাল লাগে, মানে কথাটো খুব ধুনীয়া আছিল, ৰণেন দা, এই মানুহবিলাক বিভিন্ন মানুহ বহুতখিনি তাতে আশাকৰ্মী আছে, মানে সকলোকে মনোনয়ন লাগে, মই সেইটো কথা মোক খুব ভাল লাগে। মই বিভিন্ন ঠাইত কওঁ যে প্ৰায়বিলাক মানে আশাকৰ্মী চবকে 126টা সমষ্টি কিমান ভোট দিব, তাতে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত বিভিন্ন জেগাত খুব বেছি। কিন্তু জয়ী হোৱা প্ৰাৰ্থীগৰাকীকো ক'ৰবাত ক'ৰবাত যে বঞ্চিত কৰা হৈছে, কি আছে? নাই নাই, জয়ী হোৱা প্ৰাৰ্থী নহয়, কেতিয়াবা কি হয়, মই এবছৰ জিকিলোঁ, যেনেকৈ মই এটা এজন নাম নকওঁ, যেনেকৈ মধ্য অসমৰ এজন বিজেপি বিধায়ক, তেওঁক মই জানো তেওঁ কোনো কাম কৰা নাই, সংঘৰ পিনৰ পৰা আপত্তি কৰিলে যে তেওঁক এবাৰ টিকেট দিব নালাগে, কাৰণ কাম কৰা নাই। জয়ী হ'লেই তাৰমানে টিকেটটো পাব সেইটো নহয়, বিভিন্ন ঠাইত হয় এইটো, সকলো প্ৰায়বিলাক দলে চাইছেনে এনে কাৰোবাৰ লগত লবি আছে সেইবাবে টিকেট পাইছে? লবি থাকি নহয়, বিভিন্ন ফেক্টৰে কাম কৰে, এটা ফেক্টৰ নহয়, মই কৈছোঁ ঢৌ তেতিয়া নাথাকে, বিভিন্ন এটা হ'ল লবিটো থাকিবই যে মই জিকিলে মই মুখ্যমন্ত্রী হ'ম, লবি থাকিব, তাৰপিছত ওপৰত প্ৰভাৱ থাকিব, তদুপৰি ৰেকৰ্ড থাকিব, আৰু খুব ডাঙৰ কথা কিন্তু লবি থাকিলেও যি থাকিলেও জয় যোগ্যতা এটা থাকিবই লাগিব। জয় যোগ্যতা যদি নাথাকে, লবি থাকিলেও পিছত তেওঁ যিজন মানুহে টিকেটটো দিলে তেওঁ গৰিহণা খাব লাগিব নহয়, মানে বৰাকত যিখিনি প্ৰতিদ্বন্দ্বী জানো মই যিকেইজনক প্ৰাৰ্থিত্ব দিয়া হৈছে যোগ্য প্ৰাৰ্থী বুলি আপুনি ক'ব পাৰে? মই যোগ্য অযোগ্যতা ক'ব মানে পাৰ্টীয়েতো জয়যোগ্য চাওক, মনোনয়ন পাৰ্টীয়ে কাক দিয়া উচিত আমি নকওঁ, আমি খালি ক'ব লাগিব কেন্দ্ৰীয় যেন শিক্ষিত হয়, হ্যাঁ যে সব যেনেকৈ যেনে ক্লাছ ছিক্সলৈকে পঢ়া এজনক অলপতে নামনি অসম এটা কনষ্টিটিউচি দি দিছে কংগ্ৰেছ দলে, ঠিক তেনেকুৱা মানে এই জয়যোগ্যতাটো আমাৰ কাৰণে বিচাৰ্য নহয়, আমাৰ কাৰণে হ'ল ৰাইজৰ কাৰণে তেওঁ কি কাম কৰিব, তেওঁ যিটো আদৰ্শ ঘোষণা কৰিছে সেইমতে কাম কৰিব নোৱাৰে, যোৱা 5 বছৰ তেওঁ যদি বিধায়ক আছিলে তেওঁ যি যি প্ৰতিশ্ৰুতি দিছিলে পালন কৰিলে নাই, তেওঁলোক সেইবিলাকে আমাৰ কাৰণে যোগ্যতা, আমাৰ কাৰণে যোগ্যতা অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে ৰণেন কুমাৰ গোস্বামীয়ে। লগতে আন দুজন পেনেলিষ্টো আছে, আমি কথা পাতিম, কিন্তু নিউজ ৰুমলৈ যাব বিচাৰিছোঁ। সতীৰ্থ পাপৰি আছে, পাপৰি, সময় বাগৰি গৈ আছে, আপডেটসমূহ লাহে লাহে আহি আছে, এই মুহূৰ্তৰ কি শেহতীয়া খবৰ আছে, আপডেট আছে আপোনালোকৰ? ফলাফল আছিলে 2016 2016ত আমি যদি ৰিজনেলৈ যাওঁ আৰু আমি যদি হিল ডিষ্ট্ৰিক্ট অৰ্থাৎ এই পাঁচোখন হিল ডিষ্ট্ৰিক্টৰ কথা যদি আমি কওঁ, এই পাঁচোখন ডিষ্ট্ৰিক্ট মই ইয়াত মেপতো দেখুৱাবলৈ সক্ষম হ'ম, মেপতো মই দেখুৱাবলৈ সক্ষম হ'ম। এই পাঁচোখন ডিষ্ট্ৰিক্টৰ 2016 চনৰ নিৰ্বাচনত বিজেপিয়ে 4খন দখল কৰিছিলে, কংগ্ৰেছৰ হাতত এখন আছিলে, এখন থকা আছিলে বৈঠালাংচু, য'ৰ পৰা বৈঠালাংচু মানসিং ৰম্পিতাৰ পৰা জয় হৈ আহিবলৈ সক্ষম হৈছিলে। বৈঠালাংচু সমষ্টিত যদি আমি এয়া 20 নম্বৰ বৈঠালাংচু সমষ্টিটো মানসিং ৰংপি, কিন্তু পিছত তেওঁ বাই ইলেকশ্যন হওঁতে তেওঁ আকৌ বিজেপিৰ পৰা জয় হৈ আহিবলৈ সক্ষম হৈছিল। এয়া যি যুঁজৰ কথা কৈ থকা হৈছে। এতিয়া আমি 16 নম্বৰ সমষ্টিটো আহিছোঁ,
বীরভদ্র হাগজের যাবার হাফলংতে জয় হবলৈ সক্ষম হয়েছিল কিন্তু আকো যদি একই কথাটো যদি আমি কও এবাৰ কিন্তু এই হাফলং হোক বোকাজান হোক বাহারাঘাট হোক বা ডিফু হোক বৈঠলংসু হোক এবাৰ বিজেপিয়ে তাত নতুন পার্টি প্রক্ষেপ করেছে নতুন মুখ তার প্রক্ষেপ করেছে আর ইতিমধ্যে যে বিষয়টি চর্চিত হয়েছে ডিফু সমষ্টিটো পাপড়ি ডিফু সমষ্টির কথা যথেষ্ট চর্চিত হয়ে আছে পূর্বরে পড়া যে তাত প্রার্থী সুম রঙাহে ইয়ার পূর্বতে কি ধরনের পর নির্বাচন খেলেছিল আর এবার কি ধরনের আসলে গীতাশ্রী যদি আমি কার্বি আংলঙৰ কথাটো চাওঁ বিশেষকৈ আমি যদি ডিফুৰ প্ৰসংগ বুলিয়ে নহয় আমি প্ৰতিটো প্ৰসংগ যদি দেখিবলৈ পোৱা যায় যে সাধাৰণতে তাত এটা বিষয় উত্থাপন হৈছে যে আপুনি যদি চাই সুমৰংহাঙৰ কথাও যদি আপুনি চাই তাত এতিয়া চাবলৈ গ'লে বিজেপিয়ে বহুত কাম কৰিছিল বুলি এক প্ৰকাৰ এইকাৰণে ক'ব পাৰি কাৰণ সেই সময়ছোৱাত ডিফুত কিছু যথেষ্ট উন্নতি হৈছে বুলি এক প্ৰকাৰ সাধাৰণ ৰাইজে ক'ব বিচাৰে ঠিক আছে ডিফু দেখিবলৈ ধুনীয়া হৈ পৰিছিল ৰাস্তা ঘাট নিৰ্মাণৰ ক্ষেত্ৰতো যথেষ্ট তেওঁলোকে গুৰুত্ব সহকাৰে লৈছিল বা কাৰ্বি আংলঙৰ যিকোনো ৰাস্তা ঘাটলৈ আপুনি যাওক খুব সুন্দৰ কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে তাৰ পিছতো কিয় সুমৰংহাং কিয় বাধ্যত পৰিলে কংগ্ৰেছলৈ আহিবলৈ গতিকে সি এটা ডাঙৰ প্ৰশ্ন কাৰ্বি আংলঙত কি হয় যেতিয়া আপোনাৰ যিখন চৰকাৰ থাকে সেই চৰকাৰখনে আকৌ তাত থকা স্বায়ত্বশাসিতও সি ঠিক তালৈ ঢাপলি মেলি গুচি আহে সেই এটা ইকুৱেশ্যন থাকে টিম কাৰ্বি আংলঙে তাত কাম কৰিছিল বুলি কোৱা হয় টিম কাৰ্বি আংলং হৈহে কাম কৰিছিল ডেভেলপমেণ্ট হৈছিল যথেষ্ট হৈছিল ক'ত কি সমীকৰণ ঘটিল যে এই যিটো নতুন সমীকৰণ সৃষ্টি হ'ল য'ত এটা দলৰ পৰা এটা দললৈ আহিব লগা হ'ল আকৌ এইটো দলৰ পৰা সেইটো দললৈ যাবলগীয়া হ'ল সেই সমীকৰণটো কিন্তু এতিয়াও কিছু ৰহস্য এতিয়া বৰাকভেলীলৈ আমি যদি যাওঁ একেধৰণে বৰাকভেলীও যথেষ্ট চৰ্চাত থকা যিহেতু 15খনকৈ আসন আছে বৰাকত আৰু 15খন আসনৰ ভিতৰত বৰাকভেলীত যদি আমি বিস্তৃত ৰূপত অকণমান আমি চাবলৈ যদি যাওঁ এই আকৰ্ষণীয় গীতাশ্ৰী হয়নে যথেষ্ট আকৰ্ষণীয় 15খন আসন বৰ্তমান বিজেপিৰ এই আমি 2016 চনৰ বিধানসভা নিৰ্বাচনৰ কথা পাতি আছোঁ 2016 চনত বৰাকৰ 15খন আসনৰ বিজেপিৰ দখলত থকা আসনৰ সংখ্যা 8খন AIUTFৰ দখলত থকা আসনৰ সংখ্যা 4খন কংগ্ৰেছে 3খন দখলত ৰাখিবলৈ সক্ষম হৈছিল অৰ্থাৎ 7 আৰু 8 একটা ইকুৱেশ্যন হৈছিল কিন্তু এইবাৰ যথেষ্ট লক্ষণ এইবাবেই হৈ পৰিছে কিয়নো এফালে 8 আৰু এফালে 7ৰ 2016ৰ অংক কিন্তু এইবাৰ এই এই AIUTFে কংগ্ৰেছে তেওঁলোকে এটা আণ্ডাৰষ্টেণ্ডিঙত তেওঁলোকে মহাজোঁটত তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে আৰু প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ লগে লগে সেই অংকবোৰ তাত নিশ্চয়কৈ ক্ৰিয়া কৰিব সংখ্যাৰ খেল বুলি কোৱা হয় নিৰ্বাচন আৰু সেই সংখ্যাৰ খেলে তাত নহয় ক'ৰবাত তাত ফেক্টৰ হৈ পৰিব আৰু এটা অসন্তুষ্টিটো বৰাকত দেখিবলৈ পোৱা গৈছিল আমি যদি চাওঁ যে দিলীপ পালৰ প্ৰসংগ যদি উত্থাপন হয় তেওঁ আঁতৰি আহিছিল বিজেপিৰ বাবে আৰু গতিকে গীতাশ্ৰী এনেকুৱা হ'ব পাৰে নেকি যে যিহেতু যিটো অসন্তুষ্টি যিটো খুব আছিল বিশেষকৈ বৰাকত তাকে লৈ কেনেবাকৈ ভোট বিভাজন হোৱাৰো সম্ভাৱনা আছে নেকি তাৰ বাবে কোন বিশেষভাৱে লাভান্বিত হ'ব পাৰে এই ধৰণে কথা যদি আমি পাতিবলৈ যাওঁ ৰাজনৈতিক বিশ্লেষকসকলে আমাৰ ষ্টুডিঅ' মঞ্চত এইখিনি আলোচনা কৰি আছে যে কোন লাভান্বিত হ'ব কোন হ'ব কিন্তু 2 মে'ত গোটেই ছবিখন স্পষ্ট হৈ যাব কিন্তু হয় বিজেপিৰ বাবে তাত শিলচৰ আসনখনৰ কথাই যদি আমি কৈ লওঁ বিজেপিৰ বাবে তাত কিছু নহয় কিছু দিলীপ পাল হয়তো ফেক্টৰ হৈ পৰিব ঠিক একেধৰণে আমি দক্ষিণ কৰিমগঞ্জৰ কথা ছিদ্দিক আহমেদক এইবাৰ এখনখন এৰি দিবলগীয়া হৈছিল য'ত নাৰাজ হৈ পৰিছিলে তাত আহমেদ খান তাত নাৰাজ হৈ পৰি তেওঁ এইবাৰ অগপৰ পৰা টিকেট লৈ তেওঁ এবাৰ অগপৰ পৰা নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে এতিয়া তেওঁক পাৰ্টি হিচাপে তেওঁ যিহেতু তাৰ বিধায়ক আছিলে সেইখন আসনত নিশ্চয়কৈ তেওঁৰ এটা ভেটি থাকিব ব্যস্ত হৈ আছে গতিকে এবাৰ আমি এভুমুখী মাৰিম ডেস্কত সকলো ব্যস্ত হৈ আছে গতিকে এই সময়ছোৱাত মই কিছু সময়ৰ বাবে জিতুৰ ওচৰলৈ যাম দেৱিকা আছে ৰিতুল আছে এছাইনমেণ্টত ৰিতুলৰ ওচৰলৈ যাম এলেক্সৰ ওচৰলৈ যাম ৰিতুল আপোনাৰ হাতত নতুন কি খবৰ আহিছে এলেক্স আমি ঋতুলৰ ওচৰলৈ আহিছোঁ হয় নতুন খবৰ মানে এতিয়া ৰিচেণ্টলি একদম শেহতীয়াকৈ আমি এটা খবৰ পালোঁ পলিং পাৰ্চেণ্টেজৰ হেৰিটো এতিয়ালৈ আহি পোৱা নাই আমাৰ বাৰু এক বাজি 15 মিনিটলৈ আমাৰ এতিয়ালৈ 25 বেয়া বতৰৰ পিছতো কিন্তু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনতকৈ এইবাৰ উৎসাহ বেছি মানুহে হিলদল ভাঙি ওলাই আহিছে ভোট দিবলৈ তুলনামূলকভাৱে বিচাৰ কৰিলে এই 1 বজালৈকে আগৰ পৰ্যায়ৰ প্ৰায় সমানে সমানে আগবাঢ়িছে ভোটদানৰ হাৰ বেয়া বতৰৰ পিছতো কিন্তু কমা নাই ভোটদানৰ হাৰ এইটোৱে ডাঙৰ কথা যে এই যে বেয়া বতৰ বা বেয়া বতৰে প্ৰভাৱ পেলাব নেকি ক'ৰবাত হাৰ কমি যাব নেকি পাৰ্চেণ্টেজ কমি যাব নেকি এটা আমি ভাবি আছিলোঁ কিন্তু তেনেকুৱা হোৱা নাই ৰাইজ ওলাই আহিছে হিলদল ভাঙি ওলাই আহিছে ভোট দিছে নিজৰ অধিকাৰ সাব্যস্ত কৰিছে মুকুন্দ আছে
হয় সকলে কৈছে যে বেয়া বতৰৰ পিছতো ভোটদানৰ হাৰ যথেষ্ট এবাৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু এটা কথা লক্ষণীয় যে এই এক বজালেই কেইবাটাও সমষ্টিত 30% ওপৰত ভোটগ্ৰহণ ইতিমধ্যে সম্পন্ন হৈছে ভোটাৰে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি যে অসমৰ ৰাজ্যে গণতান্ত্ৰিকভাৱে যথেষ্ট সচেতন হৈছে এই কথাই প্ৰমাণ কৰে যে বিগত নিৰ্বাচনকেইটাতো বা প্ৰথম পৰ্যায়তো যথেষ্ট হাৰত ভোটদান হৈছে আৰু আশা কৰা হৈছে যে এই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনতো প্ৰায় 80% অধিক ভোটগ্ৰহণ যদি এই হাৰতে ভোটদান হৈ থাকে নিশ্চয় আমি আহিছোঁ নবত আপোনাৰ ওচৰলৈ যিহেতু আজিৰ দিনটোত আমি প্ৰথমতে এটা কথা ভাবি থোৱা হৈছিলে যে প্ৰথম পৰ্যায়ত কিছু যোৰহাটত 5% কমিছিল গতিকে কোনো কোনো বিশ্লেষকে ক'ব বিচাৰে যে ক'ৰবাত প্ৰভাৱ পৰিছে নেকি শতাংশ কমিছে নেকি কিন্তু এইবুলি বেয়া বতৰটো কিন্তু ৰাইজ ওলাই আহিছে এটা ভাল লক্ষণ ভোট দিবলৈ আৰম্ভ কৰিছে ৰাইজে আগতে যিমানখিনি আছিল এতিয়া ভোটৰ শতাংশ যথেষ্ট বৃদ্ধি হয় অৰ্থাৎ আগতে 60-65 ইমান আছিল আৰু এতিয়া তাতকৈ 80% হৈছে আনকি কোনো কোনো ঠাইত যোৱা বছৰ 89% হৈছে গতিকে এইবাৰো বৃদ্ধি হ'ব ভোটাৰ সচেতন হৈছে আটাইতকৈ ডাঙৰ কথা হ'ল অসমৰ পৰিৱেশ সলনি হৈছে অৰ্থাৎ আগতে এতিয়ালৈকে আপুনি চাব যে এতিয়ালৈকে এটাও হিংসাত্মক ঘটনা ঘটা নাই কত বুথ কেন্দ্ৰত সাধাৰণ ঘটনা বিক্ষিপ্ত ঘটনা আমি ঘটা পৰিলক্ষিত হোৱা নাই যি প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আছিল তাতো নহ'ল দ্বিতীয় পৰ্যায়ৰ যি নিৰ্বাচন আছিল এতিয়ালৈকে সেইটোও নাই অৰ্থাৎ মানুহে নিৰ্ভয়ে ভোট দিবলৈ ওলাই আহিব পাৰিছে পূৰ্বে পৰিৱেশ এনেকুৱা নাছিল আনকি 1990 চনৰ পিছত অৰ্থাৎ 85ৰ পিছত বুলিয়ে ক'ব লাগিব গতিকে পূৰ্বে যিবোৰ ইলেকশ্যন আছিল তাত কোনোটো উগ্ৰপন্থী সংগঠনে হয়তো ভোট বৰ্জনৰ আহ্বান জনাইছিল কোনোটো উগ্ৰপন্থী সংগঠনে তাত আন কিবা কুটাঘাত চলাইছিল কেতিয়াবা ভোট বৰ্জন কৰিবলৈ কয় গতিকে এনেকুৱা পৰিৱেশ পূৰ্বে আছিল কিন্তু এতিয়া সেই পৰিৱেশ নাই মানুহে ভোটাৰে নিৰ্ভয়ে ওলাই আহিব পাৰিছে সেইটো এটা ডাঙৰ কথা আপুনি কৈছে যিহেতু চাবলৈ গ'লে আমি যদি কাৰ্বি আংলঙৰ কথাও কওঁ যিসমূহ সীমান্ত অঞ্চল আছিল এটা এনেকুৱা ধৰণৰ সময় আছিল য'ত যিসমূহ কেন্দ্ৰ আছে তাইলৈ প্ৰিজাইডিং অফিচাৰসকল বা পলিং অফিচাৰসকল যাবলৈ ভয় কৰিছিল তেওঁলোকে আগদিনাখনৰ পৰা নিৰাপত্তাৰ কথালৈ ভয় কৰিছিল খোৱা বোৱাটো দূৰৰে কথা কিন্তু সেই পৰিৱেশ এতিয়া নাই আৰু তাতোকৈ ডাঙৰ কথা হৈছে ৰাইজ ইমান সজাগ সচেতন আৰু নিৰ্ভয় হৈ পৰিছে যে খুব সুন্দৰভাৱে ৰাইজ ওলাই আমি যদি কাৰ্বি আংলং সীমান্তৰ কথাও পাতো সঁচাকৈ কিন্তু চাবলৈ গ'লে সঁচানে হয় কাৰ্বি আংলং আছিল ডিমা হাছাওত আছিল এনেকুৱা এটা পৰিৱেশ আছিল যে তাত ভোটলৈ যেতিয়া গৈছে তেতিয়া ঘূৰি আহিব নে নাই এটা ভোটৰ শংকা আছিল সেই সময়ত আনকি উগ্ৰপন্থী সংগঠন এটা নহয় আনকি 5-6টা উগ্ৰপন্থী সংগঠন সক্ৰিয় হৈ আছিল আৰু খুব ভয়ানক আৰু খুব শক্তিশালী আৰু খুব মাৰণাস্ত্ৰৰে তেওঁলোকে বাৰে বাৰে আক্ৰমণ কৰি ইতিমধ্যে তেওঁলোকৰ তেওঁ যে শক্তিৰ পৰিচয় দি আছিল গতিকে তেনেকুৱা পৰিৱেশ এতিয়া নাই সকলো মূল সুঁতিলৈ ঘূৰি আহিছে শান্তিৰ পৰিৱেশ এটা হৈছে গতিকে পাহাৰতো লোক নিৰ্ভয়ে ভোট দিবলৈ ওলাই আহিব পৰা পৰিৱেশ এটা হৈছে সঁচাকৈ আটাইতকৈ ডাঙৰ কথা ভাল লগা কথা হয় প্ৰাঞ্জল যিহেতু আমি আপোনাৰ ওচৰলৈ যাম আমি এই মুহূৰ্তত পুনৰ এবাৰ কৈছোঁ যে অতি শান্তিপূৰ্ণভাৱে এই মুহূৰ্তলৈকে দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ চলি আছে খুব সুন্দৰভাৱে চলি আছে এয়া এটা অতিকৈ শুভ লক্ষণ গতিকে এই ক্ষেত্ৰত ক'ব লাগিব ৰাইজকো ধন্যবাদ জনাব লাগিব আৰু আমি যিহেতু সদায় কৈ থাকোঁ যে ভোট দিবলৈ ওলাই আহক ৰাইজ নে কি কয় গীতাশ্ৰী নিশ্চয়কৈ ভোট দিবলৈ ওলাই আহক এতিয়াও যদি আপুনি ভাবি আছে যে আৰু কিছু সময় ল'ব আপুনি ঘৰত আৰু কিছু সময় আপুনি ঘৰত কটাব আৰু তাৰপিছত আপুনি ভোট দিবলৈ যাব কিন্তু ভোট দিবলৈ ওলাই যাওকে আৰু ভোট দিয়ক ভোটাধিকাৰ সাব্যস্ত কৰক গণতন্ত্ৰৰ আটাইতকৈ ডাঙৰ উৎসৱ বুলি কোৱা হয় আৰু আমি চেলফিৰ কথা ইতিমধ্যে কৈ আছোঁ যে আপুনি যদি চেলফি তুলিছে ভোট দিয়াৰ পিছত ভোটাধিকাৰ সাব্যস্ত কৰাৰ পিছত তেনেহ'লে নিশ্চয়কৈ আমালৈ সেই চেলফিখন আপুনি প্ৰেৰণ কৰিব পাৰে নম্বৰো আমি দি থৈছোঁ ধন্যবাদ পাপৰি আৰু গীতাশ্ৰী 4:45 সময় আছে আপোনাৰ হাতত আৰু 4:45 সময় আছে মই ভোটাৰ ৰাইজক কৈ আছোঁ এই 39টা সমষ্টিৰ 4:45 ভিতৰত আপুনি যাওক ভোট কেন্দ্ৰত যদি এতিয়ালৈকে যোৱা নাই আৰু নিজৰ অধিকাৰটো সাব্যস্ত কৰক আৰু সামগ্ৰিকভাৱে 1:15 পাৰ হৈছে এতিয়ালৈকে ভোটদানৰ হাৰ হৈছে 37.54% ক'ত ক'ত কেনেধৰণৰ ভোটদানৰ হাৰ মই ক'ব বিচাৰিছোঁ বোকাচাৰত এতিয়ালৈকে 33.20% কাছাৰত 38.95% দৰঙত 26.12% ডিমাহাছাত 19% ডিমাহাছাত কিছু কমি আছে হাইলাকান্দিত এতিয়ালৈকে বৃহৎ হাৰত ভোটদান সাব্যস্ত কৰিছে 51.51% হোজাইত 42% কাৰ্বি আংলঙত 28.64% আৰু অলপ বাঢ়িব লাগে কাৰ্বি আংলঙত কৰিমগঞ্জত 42.28% মৰিগাঁৱতো কমি আছে 19.10% নগাঁৱত 53.24% নলবাৰীত 55% ৰঙিয়াত 35.22% ৰঙিয়াত প্ৰথমে বাঢ়ি আছিল এতিয়াচোন কমিবলৈ ধৰিছে ওদালগুৰিত 37.34% আৰু পশ্চিম কাৰ্বি আংলঙত 35.40% মুঠ সামগ্ৰিকভাৱে এতিয়া 40% হৈছে বুলি আমালৈ শেহতীয়া খবৰ আহিছে প্ৰথমে 37.54% বুলি খবৰ আহিছিলে এই মুহূৰ্তৰ আপডেট হ'ল 40% সামগ্ৰিকভাৱে 40% হৈছে ভোটদানৰ হাৰ
মই ষ্টুডিঅ'ৰ মজলৈ আহিব বিচাৰিছোঁ। কংগ্ৰেছৰ তৰফৰ পৰা আমাৰ মাজত আহি উপস্থিত হৈছে গোপাল শৰ্মা। গোপাল শৰ্মা ডাঙৰীয়াক মই স্বাগতম জনাইছোঁ। লগতে আমাৰ সৈতে আছে অচিন্ত প্ৰাণ শৰ্মা বিজেপিৰ তৰফৰ পৰা আৰু আঞ্চলিক গণ মৰ্চাৰ তৰফৰ পৰা মেহতি আলম বৰা। মই বৰাগৰ মানে তিনিটা সমষ্টিৰ কথা কওঁ যে যোৱাবাৰ কাটিগড়া সমষ্টিত বিজেপিয়ে পাইছিলে প্ৰায় 60,000 ভোট আৰু কংগ্ৰেছে পাইছিলে 16,418 আৰু এবাৰ তাত গৌতম ৰয় খেলিছে আৰু নহয় আৰু AIUDFয়ে পাইছিলে 50,000 অৰ্থাৎ বিজেপিয়ে 59,774 ভোটৰ বিপৰীতে ই AIUDF আৰু কংগ্ৰেছে মিলি 67,374 ভোট পাইছিলে। মানে সেইটোৱে আপুনি কৈ বিচাৰিছে এইবাৰ যদি দুইটা দলৰ যদি যুক্ত মৰ্চা হৈছে মহাজোঁট হৈছে তে দুইটা দলৰ লগ লাগিলে প্ৰায় 7,000 ভোটৰ সোণাই সমষ্টিটো যোৱাবাৰ কি হৈছিলে যে আপোনাৰ এই বিজেপিয়ে পাইছিলে 44,236 ভোট, কংগ্ৰেছে পাইছিলে 34,683 আৰু AIUDFয়ে পাইছিলে 32,109 অৰ্থাৎ বিজেপিৰ 44,236 ভোটৰ বিপৰীতে এই দুইটা দল লগ লাগি পাইছিলে 68,792। এইবাৰ যদি দুইটা দলৰ এজন কেণ্ডিডেট হয় তেন্তে তেওঁলোকে প্ৰায় 28,000 ভোটত মানে জয়যুক্ত হয়। এনেকৈ এফালৰ পৰা বৰাকৰ প্ৰায় 7টা সমষ্টি আছে য'ত কংগ্ৰেছ আৰু AIUDF লগ লাগিলে আমি দেখা পাওঁ যে বিজেপিৰ জয়ী হোৱা কেণ্ডিডেটতকৈ এইবাৰ তেওঁলোক দাদাই ৰাজনীতি আৰম্ভ কৰোঁতে চাগে আমি স্কুলৰ খুব এলপি স্কুলৰ আছিলো, যথেষ্ট জ্যেষ্ঠ ৰাজনীতিবিদ, তেখেতক আমি শ্ৰদ্ধা কৰোঁ, তেখেতক আমি টিভিত দেখাৰ পৰা চাওঁ। দাদাই আচলতে কিয় নাজানো অংকটো বুজি পোৱাত খেলিমেলি হৈছে। পলিটিক্স ইজ নট এ মেথমেটিক্স, ইজ এ কেমেষ্ট্ৰি। চ' এটা মোক ক'ব দিয়ক, হয় আপোনাৰ দাদা মই কৈছোঁ, তেতিয়া যোৰহাটত বা গোলাঘাটত বা আজি সৰুপথাৰ বৰপথাৰত তাততো AIUDFৰ কেণ্ডিডেট নাছিল, তেতিয়াহ'লে আপোনাক যোৱাবাৰো হাৰিছিল, এইবাৰো হাৰিব। চ' বিষয়টো তেনেকুৱা নহয় দাদা, তেতিয়াহ'লে তেতিয়াহ'লে শুনক দাদা, মই যোৰহাটৰ মানে মোৰ বক্তব্যটো বেলেগ হ'ব। নহয় দাদা, যোৰহাটৰ বক্তব্যটো যেনেকে মানে বৰাগত কাম মানুহ ইয়াত নামানো তেনেকুৱা ধৰণৰ বক্তব্য গোপাল শৰ্মাক কবলৈ সুযোগ দিব পৰা নাই। গোপাল শৰ্মা আহিছে মাত্ৰ আমাৰ মাজলৈ। গোপাল শৰ্মা ডাঙৰীয়া কংগ্ৰেছ দলৰ মুখপাত্ৰ, তেওঁ কাটিগড়াৰ কথা ওলালে, গৌতম ৰয়ৰ কথা ওলালে। গৌতম ৰয় এটা সময়ত কাটলিচেৰাৰ পৰা খেলিছিল, 1985 চনৰ পৰা তেওঁ তাৰ বিধায়ক আছিল, কিন্তু 2016 চনত তেওঁ পৰাজিত হ'ল আৰু এবাৰ তেওঁ বিজেপিলৈ আহিল। বিজেপিলৈ আহি তেওঁ কাটিগড়াৰ পৰা নিৰ্বাচন খেলাৰ সিদ্ধান্ত ল'লে। গৌতম ৰয়ক আপোনালোকৰ কংগ্ৰেছৰ খলিলুদ্দিন মজুমদাৰ, তেওঁ প্ৰত্যাহ্বান জনাব কিমান দূৰ পাৰিব? কোৱা হয় গৌতম ৰয় ধনবল আছে, আনকি বাহুবলৰো কথা বিভিন্ন সময়ত কোৱা হয়, কিমান দূৰ সত্য নাজানো, মানুহে কোৱা কথা বা অভিযোগ উঠাৰ কথা। হয়, বহু ক্ষেত্ৰত বহু সময়ত কোৱা হয় যে ধনবলে এজন প্ৰাৰ্থী জিকাই নিয়াত পথটো অলপ সহজ কৰি দিয়ে, হাঁ সেইটো দুখৰ কথা। কিন্তু আজিৰ যিটো পৰিৱৰ্তিত সময়, এই পৰিৱৰ্তিত সময়ত তেওঁৰ ধনবলে কিমানখিনি তেওঁক ৰক্ষা কৰিব পাৰে সেইটো এটা বৰ ডাঙৰ প্ৰশ্নবোধক চিন। গতিকে আমি ভাবিছোঁ যে আমাৰ বৰাক ভেলীত এই যে 10টা কংগ্ৰেছ দলে আৰু 5টা AIUDFয়ে মিলি এই 15টা যিটো সমষ্টি কণ্টেষ্ট কৰিছে তাৰ ভিতৰত আপোনাৰ 12টা সমষ্টিয়ে আমাৰ এই মহাজোঁট বন্ধৰ হাতলৈ বুলি আহিব আৰু এই আৰু কিছুদিনৰ পাছত 2 মে'ত এই কথাখিনি পৰিস্ফুট হৈ মানুহৰ মাজত ওলাই পৰিব। সময়বিলাক সলনি হৈছে, পৰিৱৰ্তনৰ সলনি, মানুহে পৰিত্ৰাণৰ কথা কোৱা আৰম্ভ কৰিছে। আজি মই কোকৰাঝাৰত আমাৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ভাষণ দেখিছিলোঁ। মই তেতিয়া এই হেৰিত বহি আছিলোঁ, আমাৰ প্ৰতিদিনৰ ষ্টুডিঅ'ত মই বহি আছিলোঁ। সেই মানুহজনৰ আজি মই দেখিছোঁ সেই আগৰ যিটো এগ্ৰেশ্যন, যিটো এগ্ৰেশ্যনত তেখেতে 10 বছৰীয়া কংগ্ৰেছৰ শাসন ওফৰাই 2014 চনত তেওঁ দিল্লীত শাসন মস্তত তেওঁ আহিছিলে আৰু 2016 চনত সেই একেই এগ্ৰেশ্যনেৰে আমাৰ অসমতো কংগ্ৰেছৰ 15 বছৰীয়া শাসনত আঁতৰাই পেলাই ইয়াত শাসন গাদী মানে নিবৰ কাৰণে তেওঁ সহায় কৰিছিলে। আজি তেখেতক
ভাগৰুৱা যেন দেখা গৈছে, তেখেতে বিকাশৰ কথা কৈছে, তেখেতে বিশ্বাসৰ কথা কৈছে। এজন ভাগৰুৱা নেতৃত্বৰ বিকাশৰ কথাত কিমান বিশ্বাস আমাৰ ৰাইজে প্ৰতিয়ন কৰিব, এইটো এটা কথা, ডাঙৰ প্ৰশ্নবোধক। সময়বিলাক সলনি হ'ব ক'লোঁ, যিটো সময়ত 2016 চনত মানুহে ভোট দিছিলে সেই সময় এতিয়া নাই। আৰু সেই সময়ত ভোট বিভাজনত 44টা সমষ্টি, এই 79 আপোনাৰ এই ছেকেণ্ড ফেজ এণ্ড থাৰ্ড ফেজৰ 79 এনেকুৱা সমষ্টি আছে। এই 79 সমষ্টিৰ প্ৰায় 44টা সমষ্টিতেই ভোট বিভাজনৰ কাৰণে আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে সেই সমষ্টিবিলাক আপোনাৰ ল'বলৈ আছে। তাৰ ভিতৰত বৰাক ভেলিও আছে, আমাৰ এই এই 39 যি সমষ্টি তাৰ সেইকেইটা তাৰ ভিতৰতো মানে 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 গোপাল শৰ্মা ডাঙৰীয়া, আপোনালোকে যিটো কেলকুলেশ্যন কৰি পেলাই মিত্ৰতা কৰিলে এআইডিএফৰ সৈতে, সেই মিত্ৰতা এতিয়া সফল হ'বলৈ গৈ আছে, সেইটো প্ৰথম বিষয়টো ক'ব খুজিছোঁ। আপোনাৰ অকণমান অলপ সময় আগত আপোনাৰ নিউজ ৰুমৰ পৰা আপোনাৰ এজন সন্মানীয় আপোনাৰ কলিগে কৈ গ'ল যে পৰিৱেশ সলনি হৈছে। এটা সময়ত যোৱাটো নিৰ্বাচনতো বহু উগ্ৰপন্থীয়ে ভোটদান বৰ্জন কৰিবৰ কাৰণে আহ্বান জনাইছিল, যিটো কাৰণে ভোটৰ হাৰ আপোনাৰ বৰ্তমান সময়ত বৃদ্ধি পাইছে। অসমত অসমবাসী গণতন্ত্ৰ, সুস্থ গণতন্ত্ৰৰ প্ৰতি আকৃষ্ট হৈছে। এই বিষয়টো হ'ল এনেকুৱা, আপোনাৰ পৰিৱৰ্তনটো দেখা নাযায় অনুভৱ কৰে, তেখেতে কিন্তু অনুভৱ কৰিছে, সেই আপোনাৰ আপোনাৰ সতীৰ্থজনে কিন্তু অনুভৱ কৰিছে সেই বিষয়টো। চ' আৰু দ্বিতীয় বিষয়টো হ'ল এই ধৰণৰ পৰিৱৰ্তনবিলাকে মানুহক স্পৰ্শ কৰিছে। আৰু তাৰ উপৰিও যোৱাবাৰ কংগ্ৰেছে যিমান ভোট পাইছিল, ধৰি লৈছোঁ আপোনাৰ 44,000 বিজেপিয়ে পাইছিলে, 36,000 কংগ্ৰেছ আৰু 32,000 AIDF, কিন্তু এনেকুৱা পৰিৱেশো সৃষ্টি হৈছে AIDFৰ দৰে আজমল ডাঙৰীয়াৰ আহিম, কিন্তু এই মুহূৰ্তত কংগ্ৰেছ দলে এখন সংবাদ মেল সম্বোধন কৰিছে, পোনপতি এখন প্ৰচাৰত যাব লাগিব। देश में ऐसा कभी नहीं होता था, बहुत चुनाव हुए, लोग हारे, लोग जीते, सरकारें बनी, सरकारें गिरी, ऐसा कभी नहीं होता था कि सरकारी तंत्र का इतना दुरुपयोग किया जाए। ये जो सरकार के तीन अग्रिम संगठन हैं, CBI, इन्फोर्समेंट डायरेक्टरेट, इनकम टैक्स, और उसमें चौथा एक और लग जुड़ गया है NIA, जिस तरह से उनका दुरुपयोग किया जा रहा है, लोगों को आतंकित करने के लिए, उनको भयभीत करने के लिए, उनको डराने धमकाने के लिए, अब आपके सामने ही है। हमारे जो सहयोगी दल हैं उनके एक प्रत्याशी को ही डरा धमका के इन्होंने गायब कर दिया। कभी इस तरह की अनैतिकता चुनाव में नहीं होती थी कि आप किसी पार्टी से कोई व्यक्ति चुनाव लड़ रहा है उसको आप डरा के, धमका के, आतंकित करके उस पार्टी को NIA की धमकी देके आप गलत तरीके से चुनाव जीतना चाहते हैं। ये एक फासिस्ट प्रवृत्ति है और ये भारतीय जनता पार्टी की तासीर है। ये लोकतंत्र में विश्वास नहीं रखते, लोकतांत्रिक प्रक्रिया में विश्वास नहीं रखते। नहीं तो कभी ऐसा नहीं हुआ है कि किसी विरोधी महाजोत के प्रत्याशी को भरे चुनाव में आप इस तरह से गायब करने की कोशिश करें। दिस इज एब्सोल्युटली द वर्स्ट स्पेक्टेयर ऑफ फैसिसिज्म व्हिच इज ऑन डिस्प्ले इन द असम पोल्स। तो इसलिए मैं कहना चाहता हूं कि इस चीज से असम के लोगों को बचने की जरूरत है और जिस